এটা গুরুত্বপূর্ণ খবর এই মুহূর্তত লৈ আছো। এবার ধর্ম বনাম ধর্ম দেখিবলৈ পোৱা গৈছে এই গুৱাহাটী মহানগৰীতে। এই ধর্ম আৰু এটা ধর্ম আৰু আন এটা ধর্মৰ মাজৰ এই বিশেষ যুঁজখন স্পষ্ট হৈ পৰিছে। মোৰ পাছফালে আপোনালোকক এখন বিশেষ পোষ্টাৰ দেখুৱাইছো। খ্ৰীষ্টান মিশনাৰী শিক্ষানুষ্ঠানসমূহলৈ আমাৰ শেষ আহ্বান। এই আহ্বান জনাইছে এটা ধর্মৰ এটা বিশেষ গোটে, এটা সংগঠনে আন এটা ধর্মৰ কিছু শিক্ষানুষ্ঠানৰ প্ৰতি, খ্ৰীষ্টান মিশনাৰী শিক্ষানুষ্ঠানৰ প্ৰতি শেষ আহ্বান জনাইছে সনাতন ধর্মৰ এটা গোটে। আৰু এনেকৈয়ে এতিয়া গুৱাহাটী মহানগৰীত ধর্ম প্ৰণাম ধর্ম এই যুঁজখন এতিয়া স্পষ্ট হৈ পৰিছে। কিন্তু কি বিশেষ আহ্বান আছে এই বিশেষ পোষ্টাৰখনত? কিয় খ্ৰীষ্টান মিশনাৰী স্কুলৰ বাহিৰত এনেকৈ পোষ্টাৰিং কৰিবলগীয়া হৈছে? কি আহ্বান জনাইছে আৰু এই আহ্বান নামানিলে কি হ'ব, শেষ আহ্বান কিয় জনাব লগা হ'ল, এই প্ৰশ্নসমূহ এই মুহূৰ্তত উত্থাপন হৈছে। এবাৰ ধৰ্ম বনাম ধৰ্মৰ যুঁজখন স্পষ্ট বা পৰিস্ফুট হৈ পৰিছে গুৱাহাটী মহানগৰীত। জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ, গুৱাহাটী মহানগৰীত ধৰ্ম বনাম ধৰ্মৰ যুঁজ স্পষ্ট হৈ পৰিছে। গুৱাহাটীৰ খ্ৰীষ্টান মিশনাৰী স্কুলৰ দেৱালত এখন বিশেষ পোষ্টাৰ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। সেই বিশেষ পোষ্টাৰখনত কেইবাটাও আহ্বান জনাই সন্মিলিত সনাতন সমাজ নামৰ এটা সংগঠনে আহ্বান জনাইছে। আহ্বানসমূহ হৈছে শিক্ষানুষ্ঠানসমূহক ধৰ্মীয় অনুষ্ঠানলৈ পৰ্যবসিত কৰা বন্ধ কৰক। খ্ৰীষ্টান শিক্ষানুষ্ঠানসমূহে ভাৰতীয় সংবিধানৰ 51 কৰ নিয়ম পালন কৰক। এই আহ্বান বিশেষ পোষ্টাৰ যোগে, বিশেষ পোষ্টাৰিঙৰ যোগে আহ্বান জনাইছে সন্মিলিত সনাতন সমাজ নামৰ এটা সংগঠনে। লগতে আহ্বান জনাই কৈছে খ্ৰীষ্টান শিক্ষানুষ্ঠানসমূহে ভাৰত বিৰোধী কাৰ্যকলাপ বন্ধ কৰক, ধৰ্ম নিৰপেক্ষতাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি ভাৰতীয় হোৱাৰ গৌৰৱ অৰ্জন কৰক, শিক্ষানুষ্ঠানৰ পৰা সকলো ধৰ্মীয় প্ৰতীকচিহ্ন বা সাজপাৰ বৰ্জন কৰক, খ্ৰীষ্টান শিক্ষানুষ্ঠানসমূহে নতুন শিক্ষানীতি মানি ভাৰতৰ সংসদক সন্মান জনাওক। লগতে আহ্বান জনাইছে খ্ৰীষ্টানসকল সংখ্যালঘু হোৱাৰ গইনাৰে সভ্যতা সংস্কৃতি নষ্ট কৰা বন্ধ কৰক। আৰু গুৱাহাটীৰ গীতানগৰস্থিত মডাৰ্ণ হাইস্কুলৰ দেৱালত সক্ৰিয়নিমূলক পোষ্টাৰ দেখিবলৈ পোৱা গ'ল। পোষ্টাৰত উল্লেখিত দাবী নামানিলে আন্দোলন কৰাৰ হুংকাৰ প্ৰদান কৰিছে এই সংগঠনটোৱে। জনাই আছো সবিশেষ খবৰ। ইয়াৰ পূৰ্বে ভাৰতৰ বিভিন্ন স্থানত এই ধৰ্মক লৈ শিক্ষানুষ্ঠানসমূহক টানি অনা হৈছিল, ধৰ্মৰ ক্ষেত্ৰত শিক্ষানুষ্ঠানসমূহক জড়িত কৰা হৈছিল। এটা সময়ত দেখিবলৈ পোৱা গৈছিল যে হিজাব বিৰোধী কিছু কাৰ্যকলাপ সংঘটিত হৈছিল দক্ষিণৰ এখন ৰাজ্যত, আৰু তাৰ পাছতে স্কুল বা কলেজসমূহ বহুদিন পৰ্যন্ত বন্ধ হৈ থকা দেখিবলৈ পোৱা গৈছিল, আৰু সেইসমূহত সাৰ পানী যোগাইছিল বহু সুপন্থী সংগঠনে। আৰু এইবাৰ সেই শিক্ষানুষ্ঠানৰ সৈতে ধৰ্মক সাঙুৰি আন এখন যুঁজ দেখিবলৈ পোৱা গ'ল গুৱাহাটী মহানগৰীত। এইবাৰ ধৰ্মৰ উন্মাদনাই গুৱাহাটী মহানগৰীক চুইছে নেকি, সেই প্ৰশ্নও এই মুহূৰ্তত উত্থাপন হৈছে। লগতে শেষ আহ্বান জনাই এই সন্মিলিত সনাতন সমাজ নামৰ সংগঠনটোৱে কৈছে শিক্ষানুষ্ঠানসমূহক ধৰ্মীয় অনুষ্ঠানলৈ পৰ্যবসিত কৰা অনতিপলমে বন্ধ কৰক। এই বিশেষ পোষ্টাৰখন আমি আপোনালোকক দেখুৱাই আছোঁ। এই পোষ্টাৰখন এতিয়া দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰস্থিত গীতানগৰ হাইস্কুলৰ দেৱালত। এয়া মডাৰ্ণ হাইস্কুল ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল গীতানগৰস্থিত এই স্কুলখনৰ দেৱালত এই পোষ্টাৰখন দেখিবলৈ পোৱা গৈছে। পোষ্টাৰখনত লিখা হৈছে শিক্ষানুষ্ঠানসমূহক ধৰ্মীয় অনুষ্ঠানলৈ পৰ্যবসিত কৰা অনতিপলমে বন্ধ কৰক, ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 51 কত উল্লেখ থকা ভাৰতীয় নাগৰিকৰ দায়িত্ব খ্ৰীষ্টান মিশনাৰী শিক্ষানুষ্ঠানসমূহে পালন কৰক, খ্ৰীষ্টান মিশনাৰী শিক্ষানুষ্ঠানে ভাৰত বিৰোধী কাৰ্যকলাপৰ পৰা বিৰত থাকক, ভাৰতৰ ধৰ্ম নিৰপেক্ষতাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি যোগ্য ভাৰতীয় হোৱাৰ গৌৰৱ অৰ্জন কৰক, শিক্ষানুষ্ঠানৰ পৰা সকলো ধৰ্মীয় প্ৰতীক চিহ্ন সাজপাৰ আদি সম্পূৰ্ণ বৰ্জন কৰক, খ্ৰীষ্টান মিশনাৰী শিক্ষানুষ্ঠানসমূহে ভাৰতৰ নিউ এডুকেশ্যন পলিচিৰ প্ৰতি কৰা অৱজ্ঞা বন্ধ কৰি ভাৰতীয় সংসদৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰক। লগতে সংখ্যালঘু হোৱাৰ গইনালৈ ভাৰতৰ সাতামপুৰুষীয়া সভ্যতা সংস্কৃতি নষ্ট কৰাৰ ষড়যন্ত্ৰ বন্ধ কৰক। আৰু লগতে লিখা হৈছে যে এই দাবী যদি তেওঁলোকৰ এইসমূহ যদি মানি লোৱা নহয় তেনেহ'লে অন্যথা খুব সোনকালে আমি গণ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম এই সকীয়নী সন্মিলিত সনাতন সমাজৰ। সন্মিলিত সনাতন সমাজে এনেকৈ এতিয়া খ্ৰীষ্টান মিশনাৰী স্কুলৰ দেৱালত পোষ্টাৰিং কৰিছে দেখিবলৈ পোৱা গৈছে। বিগত সময়ত এই ধৰ্মীয় উন্মাদনাই ভাৰতীয় শিক্ষা ব্যৱস্থাক যথেষ্ট ক্ষতি কৰিছিল, বিশেষকৈ কৰ্ণাটকত হিজাব পৰিধান কৰাৰ বাবেই বহু দিন ধৰি বিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ হৈ থাকিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হৈছিল। আৰু এই সমগ্ৰ ঘটনাত সাৰ পানী যোগাইছিল একাংশ সুপন্থী সংগঠনে।
আৰু সেই সুপন্থী সংগঠনসমূহ এতিয়া সক্ৰিয় হৈ উঠিছে নেকি গুৱাহাটীত বা অসমত তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে দেশত আসলতে সকলো ধৰ্মক সমান চকুৰে চোৱা হয় যে দেশত ধৰ্ম নিৰপেক্ষতাক সংবিধানত স্থান দিয়া হয় সেই ধৰ্ম নিৰপেক্ষ দেশত এতিয়া ক্ৰমান্বয়ে এতিয়া ধৰ্মীয় অসহিষ্ণু দেশলৈ পৰিৱৰ্তন কৰা বা ধৰ্মীয় অসহিষ্ণু দেশলৈ এতিয়া পৰ্যবেক্ষিত কৰাৰ কুচকাৱাজ চলাইছে নেকি একাংশ সংগঠনে বা তেওঁলোক এনে ষড়যন্ত্ৰত নামি পৰিছে নেকি সেই প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হ'ব কিয়নো সকলো ধৰ্মকে সমান চকুৰে চাবৰ বাবে সকলো ধৰ্মকে সমান জ্ঞান কৰিবৰ বাবে ভাৰতীয় সংবিধানে সেয়া প্ৰতিগৰাকী নাগৰিকক সেই অধিকাৰ প্ৰদান কৰিছে নিজৰ নিজৰ ধৰ্ম পালনৰ তেওঁলোকক অধিকাৰ প্ৰদান কৰিছে ভাৰতীয় সংবিধানে কিন্তু তাৰ পাছতো এনেকৈ কিয় সকিয়নি প্ৰদান কৰিব লগা হৈছে এনেকৈ কিয় পোষ্টাৰিং কৰি সকিয়নি প্ৰদান কৰিব লগা হৈছে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে হিজাবক লৈ যি বিতৰ্কৰ সূত্ৰপাত হৈছিল সেই বিতৰ্কই শিক্ষা ব্যৱস্থাক বা ৰাজ্যখনৰ শিক্ষা ব্যৱস্থাক যথেষ্ট আচলতে পিছুৱাই লৈ গৈছিল বহুদিন ধৰি বিদ্যালয় মহাবিদ্যালয়সমূহৰ পাঠদান বন্ধ হৈ আছিল দুটা ধৰ্মীয় গোটৰ মাজত যি অসহিষ্ণুতা বা ধৰ্মীয় গোটৰ মাজত যি বিশৃংখল পৰিস্থিতিৰ উদ্ভৱ হোৱা দেখিবলৈ পোৱা গৈছিল গতিকে এই পৰিস্থিতিসমূহ এতিয়া আহি ক্ৰমান্বয়ে অসমতো শিপাইছে নেকি সেই প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হৈছে কিয়নো এবাৰ গুৱাহাটী মহানগৰীতে ধৰ্ম বনাম ধৰ্মৰ এই যুঁজ দেখিবলৈ পোৱা গৈছে খ্ৰীষ্টান স্কুলক পোষ্টাৰ আৰি সকিয়নি প্ৰদান কৰিছে সন্মিলিত সনাতন সমাজে এতিয়া প্ৰশ্ন হৈছে তেওঁলোকে যি পোষ্টাৰিং কৰি যিসমূহ আহ্বান জনাইছে সেই আহ্বানসমূহৰ ভিতৰত এতিয়া প্ৰশ্ন উত্থাপন হ'ব কেনেকৈ আচলতে এই শিক্ষানুষ্ঠানসমূহক ধৰ্মীয় অনুষ্ঠানলৈ পৰ্যবেক্ষিত কৰা হৈছে ভাৰতীয় সংবিধানৰ কি অনুচ্ছেদ কেনে 51ক অনুচ্ছেদ কেনেকৈ উলংঘন কৰিছে সেই প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হ'ব লগতে গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে খ্ৰীষ্টান মিছনেৰী শিক্ষানুষ্ঠানে ভাৰত বিৰোধী কাৰ্যকলাপৰ পৰা বিৰত থাকক প্ৰশ্ন উত্থাপন হ'ব কি ভাৰত বিৰোধী কাৰ্যকলাপত লিপ্ত হৈছিল খ্ৰীষ্টান মিছনেৰী শিক্ষানুষ্ঠান এই প্ৰশ্নসমূহো এই মুহূৰ্তত উত্থাপন হ'ব এই প্ৰশ্নসমূহ সন্মিলিত সনাতন সমাজে নিশ্চিতভাৱে প্ৰদান কৰিব লাগিব কিয়নো তেওঁলোকে পোষ্টাৰিং এখন শিক্ষানুষ্ঠানৰ দেৱালত পোষ্টাৰিং কৰি এনেকৈ এতিয়া মুকলি সকিয়নি বা মুকলিকৈ তেওঁলোকক মুকলিকৈ শিক্ষানুষ্ঠানৰ প্ৰতি ভাবুকি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰবাবে এতিয়া এক তাৰবাবে যাতে ভৱিষ্যত সময়ত কোনো ধৰণৰ অনাহূত পৰিস্থিতিৰ সৃষ্টি নহয় তাৰবাবে এতিয়া এই প্ৰশ্নসমূহৰ উত্তৰ এই মুহূৰ্তত স্পষ্ট হোৱাটো প্ৰয়োজন লগতে এনে সকিয়নিৰ প্ৰতি চৰকাৰে কি দৃষ্টিভংগী গ্ৰহণ কৰিব চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া লক্ষণীয় হ'ব কিয়নো এনেকুৱা ধৰণৰ কাৰ্যকলাপসমূহে ধৰ্মীয় গোটসমূহৰ মাজত উন্মাদনাৰ সৃষ্টি কৰে গতিকে ধৰ্মীয় উন্মাদনা সৃষ্টি কৰিব পৰা এনে কাৰ্যকলাপ ৰোধ কৰিবৰ বাবে চৰকাৰ তথা প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হৈ পৰিব যিখন নাগৰিকত্ব সংশোধনী আইনে ভাৰতৰ ধৰ্ম নিৰপেক্ষতাক উলংঘা কৰিছে বুলি মুকলিকৈ অভিযোগ উত্থাপন হৈছে যাক লৈ এতিয়া দেশৰ শীৰ্ষ ন্যায়ালয়ত গোচৰ চলি আছে যে এই নাগৰিকত্ব সংশোধনী আইনে দেশৰ ধৰ্ম নিৰপেক্ষতাক উলংঘা কৰিছে ধৰ্ম নিৰপেক্ষতাক বাধা প্ৰদান কৰিছে কিন্তু ভাৰতীয় সংবিধান স্পষ্টকৈ উলংঘা কৰাৰ পাছতো এই আইনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ দিয়া নহ'ল গুৱাহাটী মহানগৰীত পুলিচ প্ৰশাসনে গিজগিজাই সেই প্ৰতিবাদ মোহাৰি পেলাবৰ বাবে কলিতে মোহাৰি পেলাবৰ বাবে তেওঁলোকে যৎপৰো নাস্তি চেষ্টা কৰিলে আৰু তাৰ পাছত এতিয়া এনেকৈ ধৰ্মীয় উন্মাদনা সৃষ্টি কৰিব পৰা যি কাৰ্যকলাপ যি সন্মিলিত সনাতন সমাজে এই মুহূৰ্তত দাবী কৰিছে যে অনাগত সময়ত তেওঁলোকে গণ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব গতিকে এনে গণ আন্দোলনৰ প্ৰতি চৰকাৰৰ দৃষ্টিভংগী কি হ'ব প্ৰশাসনৰ দৃষ্টিভংগী কি হ'ব কেনেকৈ এই গণ আন্দোলনসমূহ তেওঁলোকে কেনেকৈ নাইকিয়া কৰিব বা এই গণ আন্দোলনসমূহ ৰোধ কৰিবৰ বাবে তেওঁলোকে কি ব্যৱস্থা গ্ৰহণ কৰিব এয়া কিন্তু পৰৱৰ্তী সময়ত নিশ্চিতভাৱে লক্ষণীয় হৈ পৰিব কিয়নো কৰ্ণাটকত দেখিবলৈ পোৱা গৈছিল সুপন্থী সংগঠনৰ যিসমূহ আচলতে কাৰ্যকলাপ তেওঁলোকৰ কাৰ্যকলাপৰ বাবেই তাত হিজাব বিৰোধী যি আন্দোলন বা হিজাবক লৈ হিজাবক কেন্দ্ৰ কৰি সৃষ্টি হোৱা যি উন্মাদনা সেই উন্মাদনা যথেষ্ট বৃদ্ধি পাইছিল গতিকে এনে সুপন্থী সংগঠনসমূহে এতিয়া অসমতো শিপাই এনেকৈ উন্মাদনাৰ সৃষ্টি কৰিব নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে পুনৰবাৰ জনাইছোঁ সবিশেষ খবৰ গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে ধৰ্ম বনাম ধৰ্মৰ যুঁজ খ্ৰীষ্টান স্কুলত পোষ্টাৰিং কৰি খ্ৰীষ্টান স্কুলৰ দেৱালত পোষ্টাৰিং কৰি মুকলি সকিয়নি বা মুকলি ভাবুকি প্ৰদান কৰিছে সন্মিলিত সনাতন সমাজ নামৰ সংগঠনটোৱে গীতানগৰস্থিত মডাৰ্ণ হাইস্কুল ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ দেৱালত এই পোষ্টাৰিং কৰা দেখিবলৈ পোৱা গৈছে পোষ্টাৰিং কৰি খ্ৰীষ্টান মিছনেৰী শিক্ষানুষ্ঠানসমূহলৈ শেষ আহ্বান জনাইছে সন্মিলিত সনাতন সমাজে তাত উল্লেখ কৰা হৈছে শিক্ষানুষ্ঠানসমূহক ধৰ্মীয় অনুষ্ঠানলৈ পৰ্যবেক্ষিত কৰা অনতি পলমে বন্ধ কৰক ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 51A উল্লেখ কৰা অনুসৰি ভাৰতীয় নাগৰিকৰ দায়িত্ব খ্ৰীষ্টান মিছনেৰী শিক্ষানুষ্ঠানসমূহে পালন কৰক
খ্রিস্টান মিশনারী শিক্ষানুষ্ঠানে ভারত বিরোধী কার্যকলাপর পৰা বিৰত থাকক ভাৰতৰ ধৰ্ম নিৰপেক্ষতাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি যোগ্য ভাৰতীয় হোৱাৰ গৌৰৱ অৰ্জন কৰক শিক্ষানুষ্ঠানৰ পৰা সকলো ধৰণৰ ধৰ্মীয় প্ৰতীকচিহ্ন সাজপাৰ আদি সম্পূৰ্ণ বৰ্জন কৰক খ্রিস্টান মিশনারী শিক্ষানুষ্ঠানসমূহে ভাৰতৰ নিউ এডুকেশ্যন পলিচিৰ প্ৰতি কৰা অৱজ্ঞা বন্ধ কৰি ভাৰতীয় সংসদৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰক সংখ্যালঘু হোৱাৰ গইনা লৈ ভাৰতৰ হাতামপুৰুষীয়া সভ্যতা সংস্কৃতি নষ্ট কৰাৰ ষড়যন্ত্ৰ বন্ধ কৰক এই আহ্বান জনোৱা হৈছে যদি এই আহ্বান তেওঁলোকে মানি নচলে তেনেহ'লে সকিয়নি প্ৰদান কৰি কৈছে অন্যথা খুব সোনকালে আমি গণ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম এতিয়া লক্ষণীয় হ'ব চৰকাৰে গুৱাহাটী মহানগৰীত বা এনেকৈ সৃষ্টি হ'ব পৰা আছে ধৰ্মীয় উন্মাদনা সৃষ্টি কৰিব পৰা এইসমূহ গণ আন্দোলন বা এইসমূহ কাৰ্যকলাপ এতিয়া প্ৰতিৰোধ কৰিবৰ বাবে চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে